গুড মর্নিং, ওয়েলকাম ব্যাক টু আরিষ্টাস ব্লগ। আজি ৰাতিপুৱা ৰাতিপুৱাই ব্লগ ষ্টাৰ্ট কৰিলোঁ, মানে ভাবিলোঁ আপোনালোকক আজি দিনটো প্ৰথম পাই দেখাই যাওঁ কি কি কৰোঁ কি কি নকৰোঁ। এতিয়া আমি ব্ৰেকফাষ্ট কৰিব লৈছোঁ, কি বনাবা ব্ৰেকফাষ্ট? এতিয়া হেৰি ব্ৰেড আৰু এভেগাডো বাটাৰ কি কুৱাকে মোলা বুলি কয়, এভেগাডো সালাদ নিচিনা, মানে এভেগাডো পিটিকা, কেনেকুৱা ঠাণ্ডা পৰিছে জানে, ইয়াত পুৰা উইণ্টাৰ আহিলে আৰু, মানে আমি লাইট জ্বলাই এতিয়া কিটচেনত কাম কৰিছো, একটো আন্ধাৰ হৈ আছে আৰু ৰাতিপুৱা পুৰা বৰষুণ দি আছে, আজি চাগে ৰাতিলৈকে 1-2 ডিগ্ৰী মান হব নেকি। চেলেডটো কেনেকে বনাম, বিলাহী কাটি থোৱা আছে আৰু কণী এটা জাষ্ট মিক্স কৰি দিম, অলপ একোৱে নিদো, অকল বিলাহী কণী আৰু কি দিম, নিমখ, বাচ সিমানখিনিয়ে ন, নেমু টেঙা, নেমু দিম নেকি, এতিয়া নেমু আৰু অলপ জলকীয়া দিলে ভাল লাগিব, ৰাতিপুৱা ৰাতিপুৱাই নেমু জলকীয়া নালাগে দিয়া, নেমু জলকীয়া দিবা জানো, এতিয়া নেমু দিয়ে কিন্তু, ঠিক আছে নেমু অলপ দি দিবা আৰু নিমখ, জলকীয়া ৰাতিপুৱা ৰাতিপুৱাই দিবা, হেৰি অলিভ অইল, অলিভ অইল দিয়ে, সেইটো লাগিব, অলিভ অইলটো নহ'লে নহ'ব, অলিভ অইলটো নহ'লে নহ'ব, ঠিক আছে দিয়া বনোৱা। আপোনালোকক অলপ বাহিৰখিনি দেখাই দিছো, চাওক দেখিছেনে বতৰ কেনেকুৱা, বৰষুণেই দি আছে আৰু, মানে পুৰা ঠাণ্ডা পেলাব আৰু বুজি পোৱা গৈছে। অঁ এতিয়া এভেগাডোখিনি কেনেকৈ ওলাবা, চামুচ দি এনেকৈ উলিয়াই হেৰি কৰি দিম, অঁ এইটো কিবা এটা উলিয়াই ভাল লাগে, এনেকৈ ধুনীয়াকৈ ওলাই যায় যে, মানে বাকলিটো ইমান ডাঠ হয় ন, পুৰা ধুনীয়াকৈ চেপাৰেট হৈ যায়, পুৰা ধুনীয়াকৈ ওলাই গ'ল, যিখিনি লাগি আছে সেইখিনি উলিয়াই দিওঁ, কিনা হাঁহৰ ঠোঁটলৈকে মঙহনে কি কয় যে, কিনা হাঁহৰ ঠোঁটলৈকে মঙহ, সেইকাৰণে আমি পুৰা চাফা কৰি উলিয়াই দিছোঁ। অঁ তুমিতো কণীটো নোখোৱা ন, মই আজি শনিবাৰে খাওঁ কণী, অঁ এইটো মইহে আজি কণী খাম, এইটো উলিয়াই লওঁ, হাফ তুমি মানে হাফ মই, মিক্সাৰটো একেলগতে কৰি লওঁ, তাৰপিছত কণীটো লাষ্টত এড কৰি দিম, এটা ভাগত দুভাগ কৰি, অঁ সেইটোৱে ভাল হ'ব, মিক্সাৰটো কৰিবলৈ ইমান অকণমানি বাতিকেইটা ল'লা আছে, যি পালোঁ তাকে উঠালোঁ আৰু, সেয়া মই জানো নহয়, ইমান সোপা বাতি আছে, গৈ গৈ অকণমানি বাতিকেইটাহে ল'ব পাৰিলা, এতিয়া পিটিকাটো কৰি লওঁ, এনেকৈ কিন্তু আপোনালোকক ব্ৰেডটো দেখাই দিওঁ, ইয়াৰ মানে ব্ৰেডবিলাক বিৰাট হেল্ডি হয়, আজিকালি ইণ্ডিয়াতো চব পায়, একো কথা নাই, খালি আমি মানে ব্ৰাউন ব্ৰেডটো খাওঁ, বগা ব্ৰেডটো ইমান প্ৰিফাৰ নকৰোঁ, এই ব্ৰেডটো আপোনালোকক খুলিলে দেখাম ৰ'ব, একদম চিডছ আছে, চিয়া চিডছ নে কি কয় যে সেইটো আছে, ভাল লাগে খাবলৈ, এভেগাডো পিটিকা হৈ গৈছে, এভেগাডো পিটিকা হৈছে, জাৰ্মানীৰ ব্ৰেডৰ কাৰণে বহুত ফেমাছ হয়, ইয়াত বহুত বেলেগ বেলেগ ধৰণৰ ব্ৰেড পায়, এতিয়াতো পামকিন ফেষ্টিভেল চলি হেৰি হৈ আছে, মানে চলি আছে আপোনাৰ পামকিন ফেষ্টিভেলৰো, মানে পামকিনৰো ব্ৰেড পায়, ৰঙালাও ব্ৰেড, ৰঙালাও কেক, কি ৰঙালাও ব্ৰেড পায় নেকি, ৰঙালাও ব্ৰেডো পায়, আমি গ'লে তাত বিচাৰি পেলাই দেখুৱাব লাগিব ৰবা, অ' মা মই আজিহে গম পালোঁ সেইটো কথা, ইয়াত কি দিবা, বিলাহী দিবা, নিমখ দিবা, অলপমান নেমু পানী দিবা,
নেমুরক আর অলিভ অয়েল আর অলিভ অয়েল বাস হেগিটা ইনগ্রেডিয়েন্ট জলকিয়া নিদু আর জলকিয়া এনে আমি দি খাও মানে এনেপা আবেলি খাবলে হলে চিপসৰ লগত তেনেকে কিন্তু এতিয়া ব্রেডৰ লগত খাবলে জলকিয়াটো ৰাতিপুৱা দি দিলো হল আর আচ্ছা এয়া আমার ব্রেকফাস্ট রেডি ব্রেডটো কথা যে কৈছিলো এটো চাও ইমান ধুনিয়া পুরা সিডস আছে ভিতর আর এটো কি কো বুলি কয় ক্রাউটার বাটার কি আছে এটো ক্রাউটার বাটার তো এটো বাটারতে ধনিয়া নিছিনা কিবা এটা মিক্স কৰি দিছে মানে নরমাল বাটারত কে টেস্টটো ভাল এনেকে ব্রেডত লগাই বা কি হবত লগাই খাবলে ভাল লাগে ও আর তারপর এভেকডো এটু বনালো ইয়াতো কৈছিলো কি কি দিলো খালি মই যেনবা কণি এড কৰি দিছো কণি বিলাহি অলিভ অয়েল নিমখ আর অলপ নেমু টেঙা এটু বাটারটো সব কেনেকুৱা ও এই বাটারটো দেখাই দিছো চাও মানে ইয়াত অলপ অলপ ধনিয়া নিচিনা এটা ক্রাউটার বুলি কয় হেতু আছে আর কিছু মানত আকো হেরিও থাকে নহৰু থাকে নহৰু বাটারও পায় অলরেডি মিক্স গার্লিক বাটার আজিকালি পায় সবতে ও ও স্প্রেড করে খাবলে ভাল লাগে ও এটা তুমি স্প্রেড করে পেলে দেখাই দিয়া এটা বাটার ব্রেড আর এভোকাডো কি বলি কয় তো এভোকাডো গুয়াকামোলা আমি খাও দিয়ক ব্রেকফাস্ট করে লো হেৰি আমি ব্রেকফাস্ট করে করে আপনার লগত এটা কথা ডিসকাস করো বলে ভাবিলো ইয়াতেতো হিটার থাকে সবর ঘরে ঘরে জানে হিটার বিলাক মানে সবর ঘরতে প্রভিজন আছে হিটারর ঠান্ডা দিনত বহুত এক্সট্রিম উইন্টার আহে ন তেতিয়া হিটারটো ইউজ হয় কিন্তু সামারত ইয়াত ফ্যান নালাগে হেতু আগতে কোয়া হৈছে আজিকালি ইউজ হয় হেতু মানে পোর্টেবল ফ্যান থাকে কিন্তু ঘরত ফিট না থাকে আর হ্যাঁ ফ্যান না থাকে আমার ঘরে এখনো ফ্যান নাই দে আমার এখন সরু টিকলা ফ্যান আছে এখনে ইউজ করো সামার না কি হল এতিয়া হিটার বিলাক বহুত বেলেগ বেলেগ কাইন্ডর থাকে কিছুমানৰ থাকে গ্যাস হিটার কিছুমানৰ থাকে অয়েল হিটিং কিছুমানৰ থাকে ইলেকট্রিসিটি হয় না ইলেকট্রিক হিটিং আর আপনাকে তো নিউজ দেখিছে চাহটো ঠান্ডা হয়ে যাব খাই আছো আপনাকে তো নিউজ দেখিছে যে মানে সবতে বহুত দাম সাম বাড়িছে ইনফ্লেশন হয়েছে বিশেষকে জার্মানিত বহুত বেশিয়ে হয়েছে দাম মানে মইটোতো লাস্ট ইয়ার ডিসেম্বর আহিছিল তেতিয়াৰ পৰা এতিয়ালে এবছৰে হোৱা নাই এই দশ মাহ হৈছেহে এই দশ মাহতে বহুত ডিফারেন্স হল মানে বস্তু বাহানি বহুত দাম বাঢ়িলে স্পেশালি গেছৰ পেপার সেপার সাকে দি আছে পাইছে আমাৰ মাহতো সুধি থাকে 40% গেছ ৰাছিয়াৰ পৰা আহে একচুয়ালি সেই ওয়াৰখনৰ কাৰণে একচুয়ালি মেইনলি ওয়াৰখনৰ কাৰণে বহুত গেছৰ দাম সাম বাঢ়ি গল আমার আকো কি হল নতুন আমার আগর ঘরটো আকো ইলেকট্রিসিটি আছিল না হিটারটো হেতু গ্যাসে আছিল ও হেতু গ্যাস আছিল আগর ঘরটো কিন্তু লাকিলি আমার এটু ঘর যেহেতু আপনাকে কইছিল না পুরনা কনস্ট্রাকশন হয় কারণে এটু ঘর হিটিং তো আকো অয়েল হিটিং হয় অয়েল হিটিং কারণে অলপমান কম্পেয়ার টু গ্যাস মানে অলপমান কম হয় কিন্তু তথাপিও আজিকালি সব বস্তুর দামে বাড়ি গেল অয়েলরও বাড়িলে গ্যাসরও বাড়িলে সব বস্তু দাম বাড়ি গেল ইনফেক্ট আমি গ্রোসারি স্টোর গলে আগতে 30-20 ইউরোত মানে ভালকে হয়ে যায় বজার আজিকালি 50-60 ইউরো লেকে একোয়ে মাহেকিয়া বজার শেখে নহয় ন সব বস্তুরে দাম বাড়িলে চাউলের দাম বাড়িলে তেলর দাম বাড়িলে গাখীর দাম বাড়িলে কণীর দাম বাড়িলে সবরে দাম বাড়িলে ন উপায় নাই আর চলিবতো লাগিব এতিয়া ওয়ারখন যে কেতিয়া শেষ হব ন চলিয়ে আছে মিহি মিহিকে সেইটো কাৰণে হৈ আছে মই এইকাৰণে ভাবিলো আপোনালোকক কথাখিনি কৰি থকা মাজে মাজে ইয়াত সব মানুহে নিজৰ কাম নিজে কৰে এই ৰাস্তাটোত মানে পাত চাতবিলাক যে পৰি আছে মানুহজনে নিজে চাফা কৰি আছে এই আন্ধাৰ হ'ব হ'ল গধূলি ষ্টিল ইমান ধুনীয়াকৈ কাম কৰি আছে আমিও এতিয়া দৰ্জা চৰ্জা মাৰিলোঁ কেইটামান ঘৰৰ বজাৰ আছে আপোনালোকক দেখাওঁ ইয়াৰ চুপাৰ মাৰ্কেটবিলাক দেখাইছোঁ আগতে
কিন্তু মানে কি হয় ভালকে ভিডিও কৰিব নোৱাৰ আগৰ পৰা কৈছিলোঁ যে দেখিলে মানে চেচ আৰু তথাপি এবাৰ অলপ অলপ ট্ৰাই কৰিম আমাৰ এইটো ঘৰৰ গলিটো এতিয়া জানেনে বেছি দেৰি হোৱাই নাই 4:30 হৈছেহে নেকি উইণ্টাৰ যে পূৰা ছানচেট হ'ল আৰু আন্ধাৰ হ'লে এইফালে ৰাস্তাত পাৰ হৈ যাওঁতে এনেকুৱা এখন বিয়েৰ গাৰ্ডেন আছে ইমান ধুনীয়া লাগিছে চাওক ঠাণ্ডাৰ কাৰণে মানুহ বাহিৰত নাই কিন্তু খ্ৰীষ্টমাছ আহি পাইছেই নহয় ইয়াত এতিয়া গছবিলাকত ধুনীয়াকৈ লাইট লগাই লগাই দিছে ভাল লাগিছে ন সেই ৰাস্তাৰ কিনাৰত গছজোপাও লাইট লগাই দিছে ৰ'ব এতিয়া ৰাস্তাটো পাৰ হৈ লওঁ ইয়াত এইটো দেখিছেনে চাইকেল আঁকি থোৱা আছে যে এইফালে চাইকেল আৰু এইফালে মানুহ খোজকাঢ়া জেব্রা ক্রসিংত খোজকঢ়াবোৰক প্ৰিফাৰেন্স দিয়ে গাড়ীবোৰে নিজে নিজে ৰখাই দিয়ে অঁ ইয়াৰ গাড়ীবিলাক কিন্তু ভাল দেই নিজে নিজে ৰখাই দিয়ে কিমান ঠাণ্ডা দেখিছে মই একচুৱেলি টুপিটো লগাই লৈছোঁ মানে অলপ অলপ গা বেয়া সেইকাৰণে বেছি একদম হেভি নিচিনা লাগিছে ঠাণ্ডা হয় আৰু ন পৰিছে 4 ডিগ্ৰী 4 ডিগ্ৰী হৈ আছে এতিয়া আমি ছুপাৰ মাৰ্কেট যাম বুলি কৈছিলোঁ যে মোৰ মাতটো হেৰি ভাঙিয়ে আছে ছুপাৰ মাৰ্কেটৰ পৰা এতিয়া বস্তু এটা আনিম সেইটো বনাম আৰু আপোনালোকক ৰেচিপিটো দেখাম ভাল পাব আৰু তেনেহ'লে ব'লক ইয়াৰ ট্ৰলিবিলাক মানে কইন এটা সোমাই এনেকৈ উলিয়াই ল'ব লাগে নহ'লে কইনটো নহ'লে আকৌ ট্ৰলিখন উলিয়াবই নোৱাৰে এতিয়া অলপ বনে বনে আপোনালোকক ক্লিপিং দেখালোঁ আৰু এয়া শাক পাচলিৰ ছেকশ্যন ধনিয়া লৈছোঁ আমি একদম চাফা ধনিয়া পূৰা বক্স এটাত পায় প্লাষ্টিকৰ এইবিলাক শাক এইবিলাক ফ্ৰুটছ আগতে দেখাইছিলোঁ আজি এনেই দূৰে দূৰে দেখাইছোঁ ভয় লাগে কেমেৰা ফিটিং থাকে যে চবতে এয়া বিলাহী ডিছকাউণ্ট দি আছে আমাৰ বিলাহী ল'বলগীয়া আছে এইখিনি কিবা অঁ এইবিলাক জেলেপি ন আপোনালোকক দেখাইছোঁ এয়া ব'লক এইখিনি বেঙেনা ব্ৰকলি মানাছে লৈ আছে এতিয়া আমি আহিছোঁ সেইবিলাক হেৰি ছেকশ্যনলৈ এই বেকন চালামি এইবিলাক যে পায় চচেজ এইখিনি ব্ৰেকফাষ্টত কেতিয়াবা মানাছে খায় আৰু এইবিলাক বস্তু এতিয়া আমি যোনটো বস্তু নিবলৈ আহিছোঁ সেইটো কিনি লওঁ গৈ আছোঁ এইবিলাক চীজ হয় চীজবিলাক নহয় ইয়াত ইমান মানে বেলেগ বেলেগ ফ্লেভাৰৰ পায় নহয় কিছুমান যে ইমান বেয়া বেয়া গোন্ধায় কিবা লাগি যায় মই বাৰু এনেও চীজ খাই ভাল নাপাওঁ এতিয়া মানাস ৰখি আছে মই কেমেৰাটো তললৈ কৰি কৰি ভিডিঅ' কৰি আছোঁ আকৌ কি আনিলা এইবিলাক পৰ্ক ঠাণ্ডা পৰিছে যে দেখিছে আজি তিল পৰ্ক বনাম তিল পৰ্কৰ ৰেচিপিটো দিম নে কি ৰেচিপি মানে কি আৰু এনেই বনোৱাটো দেখাব পাৰিম চবেই জানে আৰু এনেই দেখাই যাওঁ আপোনালোকক তে কাটি লোৱা সোনকালে এইখিনি এতিয়া আমি তিল গাহৰি বনাম ক'লোঁ যে তিলখিনি আগতে অলপমান মই জাষ্ট এনেই ৰোষ্ট কৰি লওঁ আৰু পৰ্কখিনি প্ৰেছাৰত বেলেগকৈ বইল কৰি লৈছোঁ বাকীখিনি দেখাই আছোঁ ৰ'ব মানে একচুৱেলি আজি আমি দুটাই মিলি বনাম মোৰ অলপ অলপ গা বেয়াও হৈ আছে যে মাতটো শুনি চাগে গম পাইছে সেইকাৰণে মানসে কৈছে অলপ হেল্প কৰি দিম সিমানে মোৰ যোগালী হ'ব আৰু আজি তেতিয়াহ'লে ব'লক ইমান ডিটেইলছো নেদেখাওঁ আজিকালি তিল পৰ্ক তিল চিকেন চবেই বনায়ে থাকে ঘৰত এনেই আৰু আপোনালোকক ভাবিলোঁ আৰু কিবা এটা শ্বেয়াৰ কৰোঁ দেখাবলৈ ব'লক তেতিয়াহ'লে এয়া তিলখিনি ৰোষ্ট কৰি আছোঁ আৰু এইফালে প্ৰেছাৰত পৰ্কটো দি দিছোঁ বইল হ'বলৈ এয়া মিঠাতেলত পাঁচফোৰণ আৰু শুকান জলকীয়া দিলোঁ দি পেলাই তিলটো ৰোষ্ট কৰাৰ পিছত তিলৰ লগত আদা নহৰু পেষ্টটো গ্ৰাইণ্ড কৰি দিলোঁ সেই পেষ্টটো এই তিলত দি দিলোঁ এতিয়া তিলটো ভাজ খাব দিম ইয়াত একো দিয়া নাই অকল নিমখ আৰু হালধি দিছোঁ বাকী একো মচলাই দিয়া নাই কাৰণ পৰ্কত
জিঞ্জার গার্লিক পেস্ট দিলে বহুত ভাল টেস্ট আহে তাতে এ তিলটো যে দিছো আর যদি বেলেগ মশলা এড করো তেতি হলে তিলর মানে যোনটো হেৰি থাকিব সোৱাদটো হেতু আমি নাপাম সেইকাৰণে মই একো মশলাই দিয়া নাই এতিয়া এখিনি ভাত খাব দিম তাৰপিছতহে পৰখিনি ইয়াত অলপ দেৰিকে দিম বইল হল ন পৰখটো দেখাই দিয়া প্ৰেচাৰটো পাৰলে এইখিনি চাওক পৰখিনি পৰখিনি বইল হল কি যে কৈছো গাটো মানে ইমান বেয়া লাগি আছে আৰু এয়া হেৰিখিনি পেষ্টখিনি তিলৰ এইখিনিও ভাজিলোঁ ভাজি ভাজি একদম তেলটো উলিয়াই দিছোঁ চাওক তিলটো মানে ভাজি ভাজি তেলটো উলিয়াই দিলে তাৰ বেছি টেষ্ট আহে আৰু এতিয়া এই পৰখিনি এড কৰি দিম দেখাই আছো ৰ'ব তুমি এড কৰি দিয়া ন একেবাৰে দেখাই দিম আকৌ নহ'লে কেমেৰাটো ধৰিম আকৌ হেৰি কৰিম দিগদাৰে হৈ যায় ৰ'বা এই গেছটো কমাই থৈছিলোঁ এই বইল কৰা পৰখিনি ইয়াত মিক্স কৰি দিলোঁ এটা পেষ্টত এতিয়া আৰু অলপ দেৰি ভাজিম আৰু পৰখিনি এতিয়া নিজৰ তেল ওলাব দিম তেল ফুটিছে শুনিছে তাত টুক ফুটে অ' মা ভিডিঅ' কৰিব ভয় লাগিছে ৰ'ব দেই লৰাই লওঁ এইটো ইমান ফুটিছে বাপৰে এয়া চাওক এয়া তিল পৰ্ক অলমষ্ট ৰেডি বেছি ভালকৈ নেদেখালোঁ আপোনালোকক এই ইজি ৰেচিপি আৰু আজিকালি চবেই বনায়ে থাকে হয়নে ঠাণ্ডাত খাবলৈ মজা লাগিব আমাৰ তিল পৰ্ক হৈ গ'ল কিন্তু আমি এতিয়া ডিনাৰ নকৰোঁ এতিয়া ইয়াত 7টা বাজিছেহে কিন্তু এনেকুৱা ফিল হয় ইয়াত যেনিবা 9টা 10টামান বাজিলে নেকি ঠাণ্ডা দিনত মানে কিবা বহুত দেৰি হোৱা নিচিনা লাগে ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো আজিলৈ ইয়াতে সামৰোঁ আৰু এইকেইদিন ইমান ঠাণ্ডা পৰিছে ক'তো বাহিৰতো যোৱা হোৱা নাই স্ন' পৰিবই চাগে আৰু এইকেইদিনতে আপোনালোকক স্ন' পৰা ভিডিঅ' দেখাম হা ঠিক আছে দিয়ক বাই বাই